Hello everyone, welcome to my YouTube channel and আজি মই unboxing কৰিবলৈ গৈ আছো মোৰ much awaited gadget that is GoPro Hero 12 Black. এইটো মই অৰ্ডাৰ কৰিছিলো from Flipkart and এই প্ৰডাক্টটো স্পেশাল হয় because it's a India official product. তো GoPro India official product হয় এইটো আৰু YouTubeত অসমীয়াত আপুনি GoPro India official productৰ unboxing এইটো প্ৰথম ভিডিও দেখিবলৈ পাব। সো আহক চাও এই বক্সৰ ভিতৰত কি আহে। এটা বস্তু আপোনালোকে মন কৰিব যেটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলো এণ্ড ফ্লিপকাৰ্টে আজিকালি ওপেন বক্স ডেলিভাৰী কৰে সো বক্স আমি অলৰেডি ওপেন কৰিছো ইয়াৰ আগত মই যিমানবোৰ ভিডিও চাইছিলো GoPro 11 লক 10 লক বা আদাৰ যিমানখিনি প্ৰিভিয়াছ GoPro আছিল তাত GoPro এটা খুব ধুনীয়া এটা কেৰি কেছ দিয়ে ব্ল্যাক কালাৰৰ GoPro বাট এইবাৰ আনফৰচুনেটলি GoPro 12 ত এইটো নাই GoPro 12 ত আপোনাক এটা জাস্ট বক্স দিছে যেটো কি আগৰ GoPro টো আছিল বাট কেৰি কেছ নাই এইবাৰ সো ইটস এ কষ্ট কাটিং সো এয়া আছে বক্স ওকে বক্সৰ পৰা ওলাইছে ডকুমেন্টস যিবোৰ দেখিছে আপোনাৰ GoPro ষ্টিকাৰ আছে যিবোৰ আমি ক্যামেৰা বা হেলমেট বা আমাৰ বাইকত আমি ইউজ কৰিব পাৰো ওকে তো আমাৰ ইয়াৰ পৰা ওলাইছে ইট ইজ USB চাৰ্জাৰ যেটো আমি GoPro চাৰ্জ কৰিম নেক্সট ইজ আ মাউন্ট এইটো আমাৰ হেলমেটত মাউন্ট কৰিবলৈ GoPro দিছে তাৰ লগত এইটো স্ক্ৰু যেটো আমি GoPro টো ইয়াত কানেক্ট কৰিম কৰি কেনে স্ক্ৰুৰে টাইট কৰিম Next, another এটা mount আছে যেটো কি আমি হেলমেটত মাউন্ট কৰিম আৰু ইয়াৰ পিছফালে মাউন্ট কৰিব 3M টেপ আছে যেটো কি both side হয় সো এটো পেস্ট কৰিম আমি আমাৰ হেলমেটত তাৰ লগত আমি এইটো কানেক্ট কৰি এনেকে আমাৰ GoPro টো ইয়াতে মাউন্ট কৰিম নেক্সট আহিছে GoPro ব্যাটাৰীটো উলিয়াই লৈছো ওকে সো ইটস আ enduro battery so GoPro 11 and 12 ত আহে enduro battery যেটোৰ battery life comparatively GoPro 10 but তাৰ other previous generation তাতকে better হয় So GoPro battery to আমি রাখি রইছো Now finally the main product Okay I'm quite excited Okay so here was a GoPro Hero 12 for packing আপোনালোকে দেখিছে so মই এই সাইডৰ কাগজবোৰ গুছাই লৈছো তেতিয়া আমি গম পাম actually GoPro Hero 12 দেখিবলৈ কেনেকুৱা Okay So এইটো মই ৰাখিলো Okay এইবোৰ মই গুছাই লৈছো So yes I say camera ওপৰটো আমি কভাৰটো গুছালো next yes এটো secondary display হয় GoPro okay so finally ইয়াত মন কৰিব ইয়াত এটা ইনস্ট্ৰাকশন দিয়া আছে মই আপোনালোকক দেখাইছো most probably আপোনালোকে দেখিবলৈ পাইছে ইয়াত মেনশন আছে যে GoPro ইউজ কৰাৰ আগত আমি ইয়াৰ অফিশিয়াল এপ আছে সেই এপটো ডাউনলোড কৰিব লাগিব so ইয়াত ইনস্ট্ৰাকশন দিয়া আছে camera must be updated before you can use it so camera to use korar agot ba on korar agot ami yar jitu eta app ase GoPro nijor jitu official app that is quick buli eta app ase jitu Play Store ba iOS that means Android and iPhone duita mobile ote ba duita platform ote use koribo parim aru ei app download kori camera jitu software to ami update koribo lagibo then only ami GoPro to use koribo parim so eitu moi gusai loisu So finally this is the product এইটোৱে হৈছে GoPro Hero 12 মই এতিয়া আপোনালোকক অন কৰি দেখাই দিছো সো ইয়াত আপুনি সক মন কৰক ব্যাটাৰী যেটো এন্টাৰ কৰিব না ব্যাটাৰী দিয়াৰ কাৰণে ইয়াত আমি এটো ক্লিক কৰিব লাগে এটো ওপেন হৈ গল এটো ব্যাটাৰী কম্পাৰ্টমেন্ট ইয়াত আমি ব্যাটাৰীটো ভৰাই দিলো ওকে ডান ইয়াত মেমৰি কাৰ্ডৰ স্লট ইয়াতে দিয়া আছে মই মেমৰি কাৰ্ড পিছত আপোনালোকক লগাই কেনে দেখাম और ऑलरेडी मेमोरी कार्ड यार ऑर्डर दिसु जेतु कि मोटा एতিয়াও ডেলিভারি হোৱা নাই মোটা আছে SanDisk Ultra বাট মই অৰ্ডাৰ কৰিছো SanDisk Extreme Pro যেতু কি মোটা খুনকালে ডেলিভাৰ হ'ব মই তেতিয়া আপোনালোকক হেতু ইউজ কৰি দেখাই দিম সো মই ব্যাটাৰী ইনসাৰ্ট কৰি দিছো এতিয়া মই অন কৰিছো এটো হৈছে পাৱাৰ বাটন সো এয়া পাৱাৰ বাটন মই প্ৰেছ কৰিছো এন্ড হিয়াৰ উই গো ক্যামেৰা অন হৈ গৈছে আপোনালোকে মন কৰিছে এয়া ক্যামেৰা অন হৈ গৈছে আৰু ক্যামেৰাত মুখ দেখিছে আপোনালোকে এয়া হৈ গৈছে আমাৰ GoPro Hero 12 এটো হৈছে GoPro Hero 12 ফৰ ডিসপ্লে এটো হৈছে GoPro Hero 12 যেটো কি লেটেস্ট প্ৰডাক্ট হৈছে GoPro ফালৰ পৰা আৰু এইটোৱে হৈছে বেষ্ট অ্যাকশন ক্যামেৰা যদি আপোনালোকে মোটো ব্লগিং কৰিব বিচাৰিছে বা যি কোনো স্পোর্টস এক্টিভিটিৰ লগত ৰিলেটেড হয় তাত আপোনালোকে ভিডিও বনাব বিচাৰিছে দেখাব বিচাৰিছে যে আপোনালোকে কেনেকৈ কি কৰিছে বা ট্ৰাভেল ব্লগ কৰিব বিচাৰিছে এডভেঞ্চাৰ যদি আপোনালোকে ভাল পায় আৰু আপোনালোকে কৰা এডভেঞ্চাৰক যদি আপোনালোকে ৰাইজক দেখাব বিচাৰিছে বা ইউটিউবত বা আপুনি ভিডিও মেমৰিজ ৰাখিব বিচাৰিছে দেন this will be your best option
So মোৰ মতে GoPro Hero 12 is the best action camera যিমানখিনিলৈ মই দেখিছোঁ আৰু that's why মই এইটো purchase কৰিছোঁ ইয়াৰ পিছত মই আপোনালোকক লগ পাম মোৰ GoPro 12 ৰে ৰেকৰ্ড কৰা মোৰ মোটো ব্লগিং এণ্ড ব্লগিং ভিডিঅ'জ চ' তাৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক যদি মোৰ ভিডিঅ'বোৰ ভাল লাগিছে দেন প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব ইমানতে সামৰিছোঁ তো আকৌ লগ পাম নতুন ভিডিঅ'ত তেতিয়ালৈ বাই বাই